দেখিছো তেও নাচি বলৈ বাইক এখন চলাই আহিছে বাইক বিহু জিম ডিব্ৰুগড় বোৱাৰী এগৰাকী ৰীতা শইকীয়া নাচিবলৈ বাইক এখন চলাই আহিছে বাইক চলাই আহিছে দিবলৈকে গৈছোঁ বাইক চলাই ট্ৰাক এখন নিজে চলাওঁ পাঁচগৰাকীমান মহিলা লওঁ তেওঁ ৱেইটলিফ্টিং কৰে ন গোল্ড মেডেলিষ্ট মই ইণ্টাৰনেশ্যনেল নেশ্যনেল মই এক্সিবিশ্যনো কৰোঁ হেণ্ডলুমৰ হয় ৰীতা শইকীয়া সকলোতে আগ্ৰণুৱা এন বি নিউজৰ বিহুৱতী বোৱাৰীৰ মেগা ৰিয়েলিটি শ্ব'ত তাকৰি ঘূৰাদি ঘূৰিলে বোৱাৰী বিহুৱতী ৰীতা ৰীতা সকলোতে পাৰ্গত প্ৰতিদিনে জিম কৰে বাইক ষ্টাণ্ট কৰে আৰু বিহুৰ সাজত ঢোলৰ চেৱত গা হাতখন আঠখন কৰে বিহুৱতী বোৱাৰী মঞ্চত ৰীতা শইকীয়া এতিয়া চৰ্চিত নাম 24তে মই ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ গৈ আছোঁ লাষ্টলৈ নৱেম্বৰ মাহত ক'ত ক'ত যাব আপুনি ডিব্ৰুগড়ৰ পৰা একদম তেজপুৰলৈকে হাত এৰি চলাম ৰীতা পৰৱৰ্তী ৰাউণ্ডলৈ আগুৱাব পাৰিবনে সেয়া নিৰ্ভৰ কৰিব বিচাৰক মণ্ডলীৰ ওপৰত Bureau report and NB News.